কৈছোৱে দেখোন কলিতা আগতীয়াকৈ খবৰ দিব বুলি অঁ এটা কাম কৰিব লাগিব থানাৰ পৰা যদি আপোনাৰ বিৰুদ্ধে কিবা অভিযোগ অহা বুলি গম পাওঁ আগতীয়াকৈ জামিন লোৱাৰ ব্যৱস্থা কৰিব লাগিব হেৰি ঘৰলৈ যাবলৈকে পইচা নাই জামিন ল'বলৈ ক'ৰ পৰা পইচা থাকিব তই যে ধৰিছ মই যে ধৰোঁ কাৰণ মই তোৰ বাপেৰ হয়তো মই ভাত নাৰান্ধো নাৰান্ধা নাই মোৰ কি যায় মই কেণ্টিনত খাই ল'ম আৰু এনেও দুদিনমানৰ পিছততো আৰু মোৰ কথাটো বেলেগ কি কৰিব আৰু কেতিয়াবা ৰাখিও বেয়া থাকে বুজিছে হেৰি কিবা খবৰ পাইছে নেকি ঐ নাকাম্মা মাৰকচোন পঠিয়াইছোৱে মাৰক সুধি নলওঁ কিয় থেংক ইউ আছে তামহা বদমাছ কাম এটা কৰি দিম বুলি 1000 টকা ললে কামটো নকৰিলে নহয় এইফালে আহিছে এইফালে এই মইতো কাকো দেখা নাই এই বাৰু ৰবাচোন ৰবা ৰবা এই মানুহে কিবা এটা কাম কৰিবৰ কাৰণে যা এটা মানুহক কিয় পইচা দিয়ে হে কিয় দিয়ে হে আৰু সেই পইচা লওঁতাজনে যদি কামটো কৰি দিব পাৰে তোমালোক ডেকা ল'ৰা হৈ নিজে কামটো কৰিব নোৱাৰা কিয় নহয় বৰ মিঠা মিঠা কথা কৈ ভুলাই পেলা নহয় মানুহক হেৰা মিঠা মিঠা কথা কৈ মানুহক ভুলাব পৰাটো বৰ ভাল গুণ দেই মানিব লাগিব বুইছা ইমান সহজে মানুহক ঠগি দিব পাৰে আজি পলাল পাম নহয় এদিন ক'ত যাব যাওঁ ব'ল এই ৰবা শুন ৰবা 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 এইফালে আহচোন মানুহজন খুব দৰকাৰ নেকি দৰকাৰ হয় সেইজন নেকি হয় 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 পাই গলো ইয়াক পাই গলো বৰা বৰা এসময়ত ভাল কেৰেটিয়ান আছিল গম পাইছানে নাই বৰা গুণ্ডা বুলি ক'লে আখা গুৱাহাটীত সকলোৱে চিনি পায় বৰা গুণ্ডা কোন বৰা গুণ্ডা আপুনি মই বৰা গুণ্ডা ভাল মনত পেলাই দিলি দেই এটা সময়ত কত কিমানক কেৰেট মাৰি হাড় মূৰ কেক কৰি দিলো তাৰ হিচাপ নাই গম পালে এই গম পালে গতিকে যদি বৰা দা পিটনৰ পৰা বাচিব খুজিছ সোনকালে ইয়াৰ পৰা পলা আপুনি আমাৰ মাজত নুসুমাব ই মহামাত্মা ঠিক আছে নুসুমাব বাৰু ঐ ধৰ ইয়াক মাৰ তহঁতৰ লাজ লগা নাই হে দুটাই মিলি এটাক মাৰিবলৈ দুটাই এটাক মৰাটো ভুল বুজিছানে নাই মাৰিলে তিনিটাই মাৰিব লাগে মানে তিনিজন য'ত নিৰঞ্জন ত'ত মানে মানে কি বুজি পোৱা নাই গম পাবি ৰ এতিয়া আপনি জানে দেখুন পুলিশ ডিপার্টমেন্টের মোর একটা নাম আছে জানো জানো তুই যেটা মরিবি তোর একটা মূর্তি তহতর হেড অফিসের সম্মুখত বনুয়া হবো তোর নামত বিভিন্ন বটা পুরস্কার দিয়া যাব আর তোর মৃত্যু দিনটি মারাত্মক দিবস হিসাবে পালন করা হবে হরি একদম ভবিষ্যতে ঘটবে লাগা ঘটনা বলে কই দিছে একদম সোনালি আকার দিলে আকার রাখবো ভাল সুন্দর বঢ়িয়া ফার্স্ট ক্লাস এটা আরামসে বহিল লতর পতর করে না থাকিবি আচ্ছা কথা হল সেই কেসটু কেস কোনটু কেস ও হে রেপ কেসটু হে রেপ কেসটু লগত মূল কি সম্পর্ক এই যে জাল সার্টিফিকেট বনুয়া সেই কেসটু লেটেস্ট ডেভেলপমেন্ট কি সেইটু ক ঠিক মই কবা নরিম কিন্তু শুনামতে পুরা লিস্ট বনে আছে কোন কোন এই কেসটোর লগত জড়িত হয়েছে আচ্ছা কারবাক অ্যারেস্ট করেছে নাকি মানে কি আর বাতরি কাগজত ওলোয়া সকল খবরে বিশ্বাস করব নারি না হরি নকরব নকরব একবার কি হল জানে আমার লগর একজনে কোনবা চিনাকি মানুহ এগৰাকীৰ লগত কথা পাতি আছে এ তেওঁৰ গালত মাখিনে মহাতা পড়লা তেওঁ মৰমতে গুছে দিলাক হরি কোনবাই ফটো তুলি নি পেপারত দি দিলাক আৰু তাত তলত লিখি দিলাক নহয় পুলিশৰ অত্যাচার মহিলার গালত পছন্দ স্বর ওরি মানুষজন তিন দিন সাসপেনশনত আছিল বুঝছি না মানুষগৰাকী ভালকে বুঝাইবারে কর পিছতে চাকরিটো ঘুরে পেলাক তাকে আসল খবরবোৰ লাগে বুঝছ নাই তৈরি জানোই মোর ভাড়াঘরত থকা শিল্পীজন এই ঘটনাত জড়িত হয়ে আছে কাকতিদা মিশা নকওঁ
আপনালোকে যদি এর মাজত নুহুমালা হয় নহয় মই কিন্তু তামাম পয়সা খালো হয় আচ্ছা তার মানে পয়সা দিলে কেশরপা বাসি যাও পারি আরে কি কথা কয়ে মারদার কেশরপায় মানুষ নাম ন হয় যায় কেবল অল খরচটো বেশি হয় সা মই নিজে পার্সোনালি করাপশন করাটো বেয়া পাওঁ কিন্তু এই সহজ সরল মানুষজনের স্বার্থত তোক মই কৈছো পারো যদি কিবা এটা কর খরচ কিবা এটা করিম হব দক মই অফিসারৰ লগত কথাটো পাতিম কাৰণ ওপৰলৈ হৈলত দিব লাগিবতো এ কত কি দিয়ে দিবি কিন্তু কম খৰচত ঠিক আছে মা হওঁ দক মই গা পা ধুই আৰু ডিউটিক লৈ যাব লাগিব আহো হেৰি কি হ'ল আহা কি হ'ল আপুনি কি চাই আছে হেই ৰবাচন ওপৰলৈ উঠি গ'ল কোন ওপৰলৈ উঠি গ'ল হেৰি আপুনি এনেকৈ জুমি চাব লগা হৈছে যে আমাৰ ইয়াত থকা পুলিচজন মালিকৰ ঘৰৰ পৰা নামি আহিছে ভয় লাগে নহয় আহি যদি চিধাই কৈ দিয়ে আপুনি আমাৰ লগত যাব লাগিব তেতিয়া সৌজনে কিয় নিব সৌজন দেখোন চিনাকিয়ে হয় কিয় ফাইলটো বিচাৰি দিওঁ বুলি 500 টকা লৈ যোৱা নাছিল জানো এ তেওঁলোকে সেইবোৰ একো চিনি নাপায় মাথো পইচা আৰু ক্ৰিমিনেল সময়ত আমাকো পাহৰি যাব এনেকৈ লুকাই চুৰকৈ আৰু কিমান দিন থাকিব যেতিয়ালৈকে কিবা এটা ফয়চলা নহয় তেতিয়ালৈকে থাকিব লাগিব কোৱা নাই জানো ঘৰ এৰি নাযাবলৈ হেৰা আজি মালিক আহোঁতে কথা এষাৰ পাতিছিলোঁ মোক যদি গ্ৰেপ্তাৰ কৰে মানে যদি পুলিচে ধৰি লৈ যায় তুমিতো অকল হৈ থাকিব নোৱাৰিবা হেৰি কিনো কথাবোৰ কয় বাৰু আপোনাক নিনিয়ে চিন্তা নকৰিব মই বুইছে নাম এভাগ আগবঢ়ালোৱেই কি হেৰা এনেই পইচা পাতি নাই আকৌ নাম এষাৰ আগবঢ়ালা নহয় বুইছে পইচা পাতিৰ কথা চিন্তা বাদ দিয়ক কেনেবাকৈ বাচিলেই হ'ল গাঁও পালেগৈ যেনে তেনেকৈ কিবা এটা যোগাৰ হ'ব ধান 3-4 বস্তামান আছে তাকেই বিক্ৰী কৰি দিব লাগিব গাঁৱৰ কথা পাছত ভাবিবা এতিয়া ইয়াৰ কথা ভাবা হেৰা মোক যদি ধৰি নিয়ে তুমি ক'ত থাকিবা জানো চিন্তা কৰাই নাই নহয় ভাল কিবা এটা হ'ব বুলিয়েতো ভাবি আছিলোঁ আমিতো জানি বুজি কাৰো একো অপকাৰ কৰা নাই বেয়াটোলৈকো সাজু থাকিব লাগিব মোক যদি ধৰি লৈ যায় এৰি নিদিয়ালৈকে তুমি মালিকৰ ঘৰতে থাকিবা অৱশ্যে মানুহগৰাকী নাই তোমাৰ থাকিবলৈ অসুবিধা নহয়তো আপুনি বলিয়া হ'ল নেকি বাৰু মাইকী মানুহ নথকা ঘৰখনত মই বাৰু কিয় থাকিম কেইদিনমানৰ কথাহে নহ'লে বৰা বোলা মানুহজনৰ ঘৰতে থাকিব পাৰিলেহেঁতেন কিন্তু তেওঁৰো মানুহজনী আকৌ মাকৰ ঘৰত আছেগৈ নহয় মুঠতে মাইকী মানুহ নথকা ঘৰখনত মই নাথাকোঁ মানুহে কি বুলি ভাবিব বাৰু মানুহৰ কথা বাদ দিয়া যদি ধৰি নিয়ে সেইটোৱে কৰিব লাগিব হয় বৰাৰ ঘৰত নহ'লে মালিকৰ ঘৰত তোমাক অকলে এৰিব নোৱাৰোঁ নহয় হেৰি মই ইয়াতেই থাকিম মই ভয় নকৰোঁ তথাপিতো মই অকল মতা মানুহ থকা ঘৰত নাথাকোঁ এহ সেইবোৰ চিন্তা বাদ দিয়ক এতিয়া চিন্তা কৰক এইকেইটা দিন কেনেকৈ খাব হাতত মাত্ৰ 20টা টকাহে আছে 20 টকা অ' এইটোতো হয় কি কৰা যায় বস্তু বন্ধকত দিয়াৰ বাহিৰেতো বেলেগ চিন্তা কৰিবই নোৱাৰি হেৰি এটা কাম কৰোঁ নেকি মানুহৰ ঘৰত কাম কৰিবলৈ লওঁ শুনিছোঁ ইয়াত কাম কৰা মাইকী মানুহবোৰে বোলে বহুত টকা লয় হ'ব হ'ব পেঞ্চন ল'বলৈ আহি আনৰ ঘৰত কাম কৰা মানুহ হ'বই নালাগে কিবা এটা উপায় উলিয়াব লাগিব হেৰা চাহপাত তাপাত আছে যদি লাল চাহ একাপ বনাই দিয়াচোন কথাবোৰ ভাবিলে কিবা অন্ধকণ্ঠ শুকাই যায় নেদেখে নেকি হে চকুৰে কি খুন্দা মাৰি দিছে ঔৰা ভুল হৈছে নেকি মই খুন্দা মৰা নাই তুমি হে খুন্দা মাৰিছ কি কথা ক'বলৈ আহিছে হা পুলিচগিৰি নেদেখুৱাব দেই মোৰ আগত নিজে খুন্দা মাৰি মোক কৈছে মই খুন্দা মাৰি দিছোঁ বুলি ঠিক আছে মোৰ ভুল হৈছে কিন্তু তুমি যে কিবা এটা চিন্তা কৰি আছা সেইটো খাটাং আপুনি কেনেকৈ গম পালে ঔৰা পুলিচৰ মাথা হয় তাতে আকৌ কলিতা পুলিচৰ মাথা মই মৰাৰ পিছত মোৰ এই মাথাৰ ওপৰত ৰিচাৰ্চ চলিব অ আইনষ্টাইনতকৈও চোকা মগজ যে অ' মুন তুমি কিবা ছোৱালীৰ কথা চিন্তা কৰি আছ মানে বিয়াৰ কথা হয়নে নহয় ইয়ে মোৰ মুখত ওলাই পৰিছে নেকি বিয়াটোতো কৰাবই লাগিব আৰু কিন্তু এতিয়া ছোৱালী মানে তুমি কি চিন্তা কৰা তোমাৰ কাৰণে আপি চিন্তা কৰিব লাগে না এ ক'বলৈ সহজ কিন্তু আপুনি ফিল্ডত নামক ক'তো বিচাৰি নাপায় তুমি চাবা খোজা নেকি
এতিয়া যদি তুমি চাবা খোঁজা কেন্তাৰে কেন্তাৰে আনি তোমাৰ কাষত ঠিয় কৰি দিম হা ছোৱালী কোৰ ছোৱালী হে কোৰ ছোৱালী বাদ দে হা মৰ্দান ছোৱালী জিন্স পিন্ধে সেইটোতো কমন কথা ওৰা গাড়ী চলাবও জানে কেৰেটিও জানে এইটো চোন বেয়া নহ'ব অলপ এডভান্স হ'লে মোৰ ছিকিউৰিটিৰ প্ৰব্লেমটো নহ'ব ওৰা ইয়েছ ক না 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 তেনেকৈ ইয়েছ কওঁ বুলিলে কৈ দিব নোৱাৰে ছোৱালীজনীৰ মাটি বাৰী ঘৰ দুৱাৰ শিক্ষা দীক্ষা সকলো জানি লৈহে তাৰপিছত চিন্তা কৰিম অ মোন আজি গধূলাকলৈকে লৈ আহিম তুমি বিয়া পাতলি নহয় বহুত কিবা কিবি দিব মানে দহজ নহয় সিদিনাখন চব ছোৱালীটো নিজৰ প্ৰপাৰ্টি খালি তোমাৰ কথাই কথা হ'বতো আৰে কিয় নহ'ব বিয়া মই পাতিম মোৰ মতে হ'ব না অৰা সন্ধ্যা আহি আছো চব লৈ আহিম অ মোন তোমাৰ কাৰণে এক্সট্ৰা গিফ্ট লৈ আহিম হা সাবস্টিটিউট এটা লাগে মোৰ যিহে ফুটা কপাল ভাগ্য কোনফালে গতি কৰে ক'ব নোৱাৰিতো অহ মই কি চিন্তা কৰি আহিছিলোঁ ময়ো জানো কম মই সেই নিজৰ কাৰণেহে বনালোঁ তই যদি ডালে ডালে মই শিপাই শিপাই মামলা হে अब पाइए 25 रुपीस का टूथब्रश मुफ्त 65 रुपीस के एंकर व्हाइट टूथपेस्ट के साथ टोरिटॉस डायनाशोप एसबीआई लाइफ पल्स कैंडी लिया अगरबत्ती यूनिबिक कुकीज ट्राई न्यू बेस्ट एवर कम्प्लान फॉर ट्वाइस एक्स ग्रोथ साइकिल अगरबत्ती क्विकर ओट्स फ्यूल फॉर द रियल फीट ऑफिसर चॉइस नेस्ले मैगी एयरटेल पोस्टपेड प्रॉमिस आरु काला हीट এই বৈজ্যাতৰ হাত দিয়ে ভাত নবনাওঁ বুলি নবনালে ময়ো জানো কম মই সেই নিজৰ কাৰণেহে বনালোঁ তই যদি ডালে ডালে মই শিপাই শিপাই কিহে কাকতে অফিচলৈ ওলালে নেকি অঁ নিজৰ কাৰণে ভাত বনালোঁ খালোঁ এতিয়া অফিচলৈ ওলালোঁ অ মই আকৌ বনোৱা নাই নহয় নাই মানে কি হ'ল নিজৰ কাৰণে দুটামান বহাইছিলোঁ আধা ভাতো নাই হয় নেকি হ'ব দিয়ক নাখাওঁ দিয়ক নিজে বনাই কিবা এডাল খাম আৰু পেটটো পূৰাবহে লাগে নহয় জানো অঁ বেলেগ এটা কথাৰ কাৰণে আহিলোঁ এই দহতীয়াৰ কেছটো কি হ'লে তাকে আমিনো কি কৰিম যি কৰে পুলিচেহে কৰিব নহয় কিবা এটা ব্যৱস্থা লোৱাৰ কথা কৈছোঁ বাৰুতে কলিতাক লগ পালোঁ যি গম পালোঁ জালখন ডাঙৰকৈয়ে মেলিছে ৰৌ বৰালি পুঠি খলিহনা সকলোকে সাঙুৰিব কাকো সাৰি যাবলৈ নিদিয়ে সেইটোতো হয়েই তাকে আলেখ লেখ চোৱাৰ বাহিৰে আমিনো আৰু কি কৰিম আচ্ছা উকিলৰ লগত কথা পাতোঁ নেকি কিবা খাই এণ্টিচিপেটৰী নেকি সেনেকুৱা এটা লৈ লওঁ অঁ লৈ ল'ব পৰা যায় কিন্তু দহোতীয়াই জানো ইমান টকা খৰচ কৰিব পাৰিব মোৰ হিচাপত উকিলে মিনিমাম 50,000 টকাটো ল'ব বা ইমান টকা ল'বনে অৱশ্যে মোৰ তেনেকুৱা কোনো আইডিয়া নাই চবেই যদি উকিলৰ কাষ চাপে তেনেহ'লে দেখোন ঘটনাটো ঘটি উকিলৰহে লাভ হৈছে পুলিচৰো লাভ হয় কাৰোবাক কেছৰ পৰা ৰেহাই দিয়া হ'ব কোনো প্ৰমাণ নাপালোঁ বুলি চাৰ্জশ্বীট দাখিলেই নকৰিব তথাপিতো কলিতাক কৈছোঁ কিবা লাইন চাইন লগাব পাৰে নেকি কমতে দি উলিয়াই আনিব পৰা যায় নেকি তেনেকুৱা কিবা ব্যৱস্থা আমিও কিবা কিবি কৰিব লাগিব আৰু মই উকিলৰ লগত কথা পাতি চাওঁচোন চিনাকি সৰু ল'ৰা এটা আছে কম খৰচতে পাৰে নেকি সুধি চাওঁ পাঠক পাঠক কথা পাতিবলৈতো আৰু পইচা নালাগে অঁ হেৰি মই দেৰি নকৰোঁ বুজিছেনে অফিচলৈ যাওঁ আপুনি এয়া যাম আৰু দেৰিকে এতিয়া আৰু বনাই মেলি খাইহে যাব লাগিব বুজিছে কাকতি চব বাদ দিছোঁ কালি ৰাতি কথা পাতিলোঁ আহিলে আহিব নাহিলে নাই কোনে কেয়াৰ কৰে আহিছোঁ অকলে যামগৈও অকলে মানুহ মায়াপি জীৱ অঁ সেইটোৱেই মাজত সকলো মায়া মাত্ৰ মায়াত বান্ধ খাই থকাত লৈ এটা আলম কোনে কেয়াৰ কৰে সেই যাওঁ দিয়ক আপুনি যাব আপুনি চিয়'ৰ ন অকণমানো ভাত চাত নাইনে বাচনটো লৈ আহোঁ এই নালাগে নালাগে মই বনাই মেলি খাম দিয়ক আহিছোঁ কথাটো শুনলি ৰাতিপুৱাই ৰাতিপুৱাই মোৰ মাথাটো গণ্ডুকু লৈ যায় কিয় ঐ
তই কত যাওয়া মই সিটোহে সুধিছ তক তো মই গালি পারা নাই নহয় মই সার্কাসত যাওঁ মই সার্কাস মাতি জকৰ কি তই সার্কাসত কাম কৰা মই সব গমেই নাপাং ওই কি সার্কাস হয় ভগৱান মই মৰিব চিকন নাটকটো তুমি মাৰি দিম মই তাতে ৰাতিপুৱা ৰাতিপুৱা মই ধূপ জ্বলাইছো যাতে ৰাস্তাত মুখা ডিষ্টাৰ্ব নাথাকে আৰে ব্ৰহ্মণী ৰাতিপুৱা ৰাতিপুৱা এই পুলিচত ড্ৰেছ পিন্ধি আহিলে মানুহ ডিউটিত যায় সেইটো কথা সুধিব লাগে নেকি দে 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 হ'ব দে হ'ব দে মোৰ ভুল হৈ গ'ল এ অভ্যাস হৈ গৈছে যি তই ডিউটিত যাবি যা আপুনি ক'ত যায় এ কাকতিৰ ঘৰতে যাং না বৰাৰ ঘৰতে যাং তাকে ভাবি আছো কাকতিদাৰ ঘৰত কাৱ নেটো বাইদেউ নাই হ ক'ৰবাত গেছি হ বৰাটাক মই ৰাস্তাত লগ পাই আছো কিবা বোলে উকিলৰ ওচৰত যাব উকিলৰ ওচৰত যাব কাৰণে সেইকাৰণে কাকতিদাক লগ ধৰিব গেছি বৰাই উকিলৰ ওচৰত যাব ঐ কিয় যাব তই জানা না ক'ব নোৱাৰো নহয় নুসুধলো হে কোনি পাত্ৰ কৈছো গাত ঘূৰি ল'ব হে মই বুজি পাইছো কিয় যাব চৈকানী হেঁতে তাক জেক দি দি উঠাই দিছি কাকতিও জেক দিব পাৰে এই মতামিখাই মতামিখাৰ কথাহে চিন্তা কৰে হে নিব কি কৈছো মই ঘটনাটো আকৌ বুজা নাই হে তই একো খবৰ নাপা নেকি মই আজি ৰাস্তাতে ৰখি থাকিম বৰাই আজি কেনেকা উকিলৰ ওচৰত যায় মই চাই লম হেৰি যি কৰে কৰব কিন্তু লয়ন অৰ্ডাৰ হাতত তুলি নলব মাই অৰ্ডাৰ মোৰ বহুত ডিউটি আছে আহো দক আজি মই লৰচৰ কৰাত নাই ইয়াতে ৰখি থাকিম ইফাল দি কেনেকা অহা যোৱা কৰে ময়ো চাম জীৱনত বহুত ফাইট কৰিলো কিন্তু এনেকুৱা ফাইটত মাৰ খোৱা নাছিলো জীৱনত বহুত ফাইট কৰিলো কিন্তু এনেকুৱা ফাইটত মাৰ খোৱা নাছিলো সেক অকণমান দিবলৈও কোনো নাই মলম অকণমান যে লগাম মলম কিনিবলৈও পইচা নাই নাপায় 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 সাধাৰণ টকা কেইটাৰ কাৰণে এনেকৈ পিটিব নাপায় অ' বৰা তোক মই লোকে কোটি কোটি টকা খাই আশ্ৰম কৰি পেলাইছে আৰু মোক 1270 টকাৰ কাৰণে ধুনি পেলালে এই ৰাতিপুৱা ডাঙৰ ফাইট এখন হৈ গ'ল কিহৰ ফাইট মানে কি আৰু সমাজৰ কাম কৰিবলৈ গ'লে এনেকুৱা সৰু সুৰা আঘাত লাগিবই তই এনেকুৱা কি সমাজৰ কাম কৰিলি ঐ তোৰ যে মুখে চুখে এনেকুৱা চকলা চকল পাতি আহিছে বুজিছে মুণ্ডা ছোৱালী এজনী ৰাস্তাদি আহি আছিলে তিনিটা ল'ৰাই তিনিটা নহয় দুটা ল'ৰা আৰু এটা বুঢ়া ছোৱালীজনীক ৰাস্তাতে ধৰি অপমান কৰিবলৈ ল'লে বৰ্বজন আমাৰ অবচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ মিন্ট্ৰা দ্য ৰোড ষ্টাৰ
Indigo Paints, Dirt Proof and Waterproof, Hawkins, Nile Shampoo, Rupa Frontline. Ye aaram ka mamla hai. Ab paaye 25 rupees ka toothbrush muft. 65 rupees ke Anchor White toothpaste ke saath. Doritos, Dinosaur, SBI Life, Pulse Candy, Liya Agarbatti, Unibig Cookies. Try new best ever complan for twice x growth. Cycle Agarbatti, Quaker Oats, Fuel for the Real Feet, Officer Choice, Nestle Maggie, Airtel Postpaid Promise, Aru Kalahi.